মুখ্যমন্ত্রীর আত্মনির্ভর অসম অভিযান এই স্কিমটোৰ জৰিয়তে উদ্যমী ব্যক্তিসমূহক নতুন বা বৰ্তমানৰ অৰ্থনৈতিক কাৰ্যকলাপ গ্ৰহণ কৰিবলৈ আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব। cmaaa.assam.gov.in পৰ্টেললৈ যাব, আবেদন কৰক বাটনটোত ক্লিক কৰিব, তাৰপিছত ছাইন আপ ফৰ্মখন ফিল আপ কৰিব। ডিক্লেয়াৰেশ্যনটো চাইন আপ কৰিব আৰু নেক্সট বাটনটো ক্লিক কৰিব। আগবাঢ়িবৰ বাবে য়েছ বাটনটোত ক্লিক কৰিব। পূৰ কৰা ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আকৌ এবাৰ চাই ল'ব আৰু ছাবমিট বাটনটোত ক্লিক কৰিব। সফলতাৰে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত এখন একনলেজমেণ্ট ৰিচিপ্ট পাব। অভিনন্দন, এই আঁচনিটোৰ বাবে আপোনাৰ সফলতাৰে পঞ্জীয়ন হৈ গৈছে। আহক আমি সকলোৱে এই আঁচনিটোত পঞ্জীয়ন কৰি অসমত এক উদ্যোগমুখী পৰিৱেশ সৃষ্টি কৰোঁ। সফলতাৰে পঞ্জীয়ন হোৱাৰ পিছত প্ৰাৰ্থীয়ে ভৱিষ্যতে এই আঁচনিৰ সুবিধা ল'বলৈ নিজৰ ব্যৱসায়ৰ বাবে আবেদন কৰিব পাৰিব।